গেছি এটা। চ' প্ৰশ্নটো চোৱা, দুটা সংখ্যাৰ পাৰ্থক্য 26, এটা সংখ্যা আনটোৰ তিনিগুণ হ'লে সংখ্যা দুটা উলিয়া, হয়নে? এতিয়া আমি জানো নেকি সংখ্যা দুটা কি কি হ'ব? নাজানো, সেইকাৰণে আমি কি কৰিব লাগিব, প্ৰথমতে ধৰি ল'ব লাগিব সংখ্যা দুটা। ধৰা হ'ল সংখ্যা দুটা, সংখ্যা দুটা এক্স আৰু কি ৱাই হ'ল। এতিয়া প্ৰশ্ন চোৱা কি কৈছে, দুটা সংখ্যাৰ পাৰ্থক্য, সংখ্যা দুটা আমি ধৰিছোঁ কি এক্স আৰু ৱাই, হয়নে? দুটা সংখ্যাৰ পাৰ্থক্য দিয়া আছে 26, এতিয়া সংখ্যা দুটাৰ পাৰ্থক্য মানে কি, বিয়োগ ফল মানে একৰ্ডিং টু কুৱেশ্যন, হয়নে? এক্স মাইনাছ ৱাই ইকুৱেল টু কিমান, 26 হ'ল। এতিয়া এক্স ইকুৱেল টু কিমান হ'ব, এক্সৰ লগত ৱাইটো মাইনাছ হৈছে, ইফালে গ'লে কি হ'ব, প্লাছ হ'ব, মানে কি হ'ব, ৱাই প্লাছ 26, এইটো এক নম্বৰ দিয়া। আকৌ চোৱা, আকৌ কি কৈছে, এটা সংখ্যা আনটোৰ তিনিগুণ হ'লে সংখ্যা দুটা উলিয়া, এটা সংখ্যা আনটোৰ তিনিগুণ, এটা সংখ্যা আনটোৰ তিনিগুণ হ'ল। এতিয়া এক নম্বৰটোৰ পৰা কি পাওঁ চোৱাচোন, এক্স ইকুৱেল টু এতিয়া 28 ৱাই, হয়নে? এটা আছিল এক্স ইকুৱেল টু ৱাই প্লাছ 26, হয়নে? এতিয়া এক্সৰ ঠাইত কিমান পালোঁ, 28 ৱাই পালোঁনে? এতিয়া ইফালে ৱাইটো আছে, ৱাইটো ইফালে আহিলে কি হ'ব, মাইনাছ হ'বনে? প্লাছ হৈ আছে, ইফালে গ'লে মাইনাছ হ'ব, ইফালে কিমান থাকিল, 26। এতিয়া তিনিটা ৱাইৰ পৰা এটা ৱাই গ'লে কিমান থাকিব, দুটা ৱাই থাকেনে, দুটা ৱাই। এতিয়া ইকুৱেলটো থাকিল 26, ৱাইৰ লগত দুইটো কি হৈছে, ইফালে গ'লে কি হ'ব, 26 ডিভাইডেড বাই 2 ইকুৱেল টু কিমান হ'ব, 13, ৱাই ইকুৱেল টু 13। এতিয়া ৱাই ইকুৱেল টু যদি 13 হয়, এক্স ইকুৱেল টু কিমান হ'ব, এক্স ইকুৱেল টু আছিল 28 ৱাই, এতিয়া 3 × y, ৱাইৰ ভেল্যু কিমান, 13, এতিয়া 13 হ'লে কিমান হ'ব, 3 আৰু 3 পূৰণ কৰা, 9, 3 এক 3, 39 হ'ল। গতিকে সংখ্যা দুটা হ'ব, হ'ব কিমান কিমান, 13 আৰু 39 হৈ গ'ল।